Bihokar dintur pratham tu khobor loi ahisu studiot moi dipanita bohu bibah bondho koribor babe mukhyamantri himonta biswa sarmay bohu khetrot montobyo kora porilokkhito hoise kintu ebar ami janai asu sari joniya bisheshoggo komiti gathan korile itimoddhe rajya sarkare ebukurtot DY365 digital dokhokolok janai asu eta bishesh khobor obohor prapto nyayathik Rumi Fukonor adhyakshotat অনুষ্ঠিত হৈছে এখন বিশেষ সভা আৰু এক বিশেষ কমিটি গঠন কৰা হৈছে সদস্য ৰূপে আছে দেৱজিৎ হৈকিয়া নলিন কোগলি অধিবক্তা নেকিবুৰ জামানো এই কমিটিত আছে বুলি জানিব পৰা গৈছে আমি জনা আছো বহুবিবাহ নিৰ্মূল কৰিবলৈ কঠোৰ স্থিতি হিমন্ত বিশ্ব শৰ্মাৰ চাৰিজনীয়া বিশেষজ্ঞ কমিটি গঠন কৰিলে ৰাজ্য চৰকাৰে অবসৰপ্ৰাপ্ত ন্যায়াধীশ Rumi Fukonor অধ্যক্ষতাত এই বিশেষ কমিটি গঠন কৰা হৈছে সদস্য ৰূপে আছে দেৱজিৎ হৈকিয়া নলিন কোহলি অধিবক্তা নেকিবুৰ জামানক অন্তৰ্ভুক্ত কৰা হৈছে কমিটিত 60 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব লাগিব কমিটিয়ে এই বিশেষ টুইটটো আপোনালোকক দেখুৱাইছো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই বিশেষ টুইট নিজৰ টুইটাৰ একাউণ্টত টুইটাৰ হেণ্ডেলত তেওঁ পোষ্ট কৰিছে উল্লেখ কৰিব লাগিব বিশেষকৈ যেহেতু ইছলাম ধৰ্ময়ে হওক বা হিন্দু ধৰ্ময়ে হওক বহু লোকে বহু বিবাহ কৰোৱা পৰিলক্ষিত হয় আৰু সেই বহু বিবাহ বন্ধ কৰা হ'ব বা যাৰ জি লোকৰ তিনি চাৰিজনীকৈ পত্নী আছে তেওঁলোকৰ বাবে কিবা এক ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কালিৰ দিনটোত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল যে 2024ৰ পূৰ্বে এই যে বহু বিবাহৰ বহু বিবাহ বন্ধ কৰাৰ ক্ষেত্ৰত তেওঁ বিগত সময়ছোৱাত যি মন্তব্য কৰিছিল সেই যে তেওঁৰ পদক্ষেপ সেই পদক্ষেপে সফলতা লাভ কৰিব বা বহু বহু বিবাহ বন্ধ কৰিবলৈ চেষ্টা কৰা পৰিলক্ষিত হ'ব বুলিও উল্লেখ কৰিছিল মুখ্যমন্ত্রী গৰাকী আমি জনা আছো বহু বিবাহ নিৰ্মূল কৰিবলৈ কঠোৰ স্থিতি হিমন্ত বিশ্ব শর্মাৰ যেতিয়া কালিৰ দিনটোত সমগ্ৰ দেশজুৰি যি বিতৰ্কিত দ্য কেৰেলা ষ্টৰী চিনেমাখন চাবলৈ গুৱাহাটীত দেখিবলৈ পোৱা গৈছিল কেবিনেটৰ কেইবাগৰাকীও মন্ত্ৰী বিধায়কৰ সৈতে কেবিনেট মন্ত্ৰী বিধায়কৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে চিনেমাখন চাবলৈ উপস্থিত হৈছিল আৰু সেই সময়তে কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছিল যে বহু বিবাহ অতি শীঘ্ৰে নিৰ্মূল কৰা হ'ব আৰু 2024ৰ ভিতৰতে সকলো নিৰ্মূল কৰা হ'ব বুলি কঠোৰ স্থিতি গ্ৰহণ কৰা হ'ব হয়তো আজি বা কালিৰ দিনটোতেই কমিটিও গঠন কৰা হ'ব বুলি মন্তব্য কৰিছিল কিন্তু নিশাৰ ভাগতে দেখিবলৈ পোৱা গৈছে চাৰিজনীয়া বিশেষজ্ঞ কমিটিও গঠন কৰিছে ৰাজ্য চৰকাৰে অবসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি ফুকনৰ অধ্যক্ষতাত এই কমিটি গঠন কৰা হৈছে সদস্য ৰূপে এই কমিটিখনত আছে মহাধিবক্তা দেৱজিৎ হৈকিয়া নলিন কোহলি অধিবক্তা নেকিবুৰ জামানক অন্তৰ্ভুক্ত কৰা হৈছে এই কমিটিত 60 দিনৰ ভিতৰতে এই কমিটিয়ে প্ৰতিবেদনো দাখিল কৰিব লাগিব